ড্রাম সব ফেলে বরফান আর জল দেখবি না হয় একটা বুঝতে অক্ষমত বানপানি গোটে উত্তর পূর্বাঞ্চল বানত ডুবি যায় এখন যদি ডুবি যায় বাকি অসমের কাষরীয় ৰাজ্যবোৰো ডুবি যায় কোনো কাকো সাহিব নালাগে কিমান পাৰে ইজনে সিজনক সহায় কৰিব লাগে বৰষুণৰ সময়তে শুনি আছে ন বৰষুণৰ ভিতৰত যিমান কি কৰি মই আজি দেখুৱাই দিম বাৰু সময়টো সদব্যৱহাৰ কেনেকৈ কৰি দেখুৱাই দিম তাতে শুভ সন্ধিয়া বন্ধু বান্ধৱীসকল মই আজি দিনৰ ভাগত কৈছিলোঁ খুব বৰষুণ দি আছে এইকেইদিন বৰষুণৰ বতৰনো কি কৰোঁ বুলি দিনততো মই দোকানত থাকোঁ মোৰ কেকৰ দোকান এখন আছে কেকৰ অৰ্ডাৰ থাকিলে তাতে বনাই মেলি আহোঁ তাৰপিছত ৰাতিৰ ভাগত মই এইকেইদিন কি কৰি আছোঁ দেখাই দিওঁ বাৰু এইবোৰ যে দেখিছে কাপোৰ দম বান্ধি আছে এইবোৰ গোটেইখিনি মই চিলালোঁ পাঁচযোৰমান কাপোৰ আছে মেখেলা চাদৰ তিনিযোৰ মাৰ তিনিযোৰ ছয়যোৰ তিনিযোৰ মোৰ তিনিযোৰ মাৰ এইকেইযোৰ মই চিলালোঁ চিলাই মেলি দহিও বাতিলোঁ এইবোৰ দহি বতাখিনি মই এটা এটাকৈ দেখাই দিম বাৰু মই দিনৰ ভাগতে দোকানত থাকোঁ বুলি কৈছিলোৱেই তো মই ৰাতি বৰষুণৰ বতৰত কি কৰোঁ দেখুৱাই দিম হা এইকেইযোৰ চিলোৱা নাছিলোঁ ছয়যোৰমান কাপোৰ আছিলে মই চিলালোঁ তাৰপিছত দহি বাতিলোঁ এইযোৰ মাৰ হয় এইটো মেখেলাটো তিনিটা ৰং দিছোঁ ক'লা গুলপীয়া আৰু আকাশী ৰং আছে যিহেতু চাদৰখনত তিনিটা ৰং মিলাই পেলাই মই দহি বাতিলোঁ দহি বুটাখিনি ডাঙৰ ডাঙৰকৈ দিছোঁ আৰু দহি বুটা দিয়ানে মই এতিয়া ইয়াত জিৰ' প্লাই বুটা দিছোঁ এখন এখন যদিও নামত নোৱাৰ কিন্তু পিছত মই নোৱাৰিম এখন এইটো হ'ল একেবাৰে সৰু ৰাতি চিলাইছোঁ যদিও বহুত কেয়াৰফুলি চিলাইছোঁ অকণমান বেয়া হ'লে মায়ে কাটি দিব যিহেতু তাৰপিছত বেক চাইডে মই ইয়াত ফলছ এটা কাটি লগাই দিছোঁ যিহেতু ইয়াত ফুলখিনি সৰু আৰু ইয়াত মই দহি বাতিছোঁ দুটা কালাৰ দিছোঁ বেঙুনীয়া আৰু হালধীয়া যিহেতু দুটাই ৰং আছে এখন চাদৰত এখন মেখেলাখন তাৰপিছত আৰু এযোৰ আছে এইখন কিনা এইটো ৰেডিমেড কি কাপোৰখন নাজানো আৰু ইয়াৰ ফুলটো যিহেতু নীলা ৰঙৰ মই লগি কাটিছোঁ নীলা জিৰ' প্লাই সূতা দিলে সূতা গোটা কাটিছোঁ ফুল ফুলি থাকে নহ'লে মোৰ ভাল লাগে এনেকৈ হ'লে একদম দীঘল দীঘলকৈ লগাই বাৰু গোঠাটো সূতা গোটাকৈ দিলে ভাল লাগে এইযোৰ মায়ে মাংস লৈ যাবলৈ কৰি ওচৰে পাছৰে পিন্ধি যাব কৰিব ইয়াৰ মেখেলাই ভাবোচোন নহয় চব জানো মাত্ৰ ব্লাউজটো নিছিলে আপুনি জানো এই তিনিযোৰ মাংস তাৰপিছত আনযোৰ নিয়ে মই ববিতা বাহঁতৰ ঘৰত যাওঁতে কিনিছিলোঁ মিচিং মেখেলা চাদৰ হয় ইয়াৰ চিলোৱা ভাগে আছিলে দহিটো মই দীঘল দীঘলকৈ দিছোঁ এটা নম্বৰে দিওঁ কিবা এটা মিক্স কৰিলে বেয়াও দেখে ইয়াত লাইনিং দিয়া নাই মই দিম বুলি মেখেলাটো এইখন এইটো চিলালোঁ এইযোৰ ৰেডিমেড এইটো এনেই ৰাফ ইউজ কৰিবলৈ চিলাওঁতে বৰ দিগদাৰ পালোঁ সূতাবোৰ ওলাবলৈ যায় মই দহি বটা নাই
দৰ্জী কামো কৰিব পাৰিম নহয় জানো ধুনীয়াকৈ নিজৰ পকেট খৰচ ওলাই যাব আৰু যদি কেকৰ ব্যৱসায়টোতো আজিকালি ঘৰে ঘৰে আছেই চবেই কেক বনায় বৰ বেছিকৈ নচলে গতিকে মই ছাইড বিজনেছ হিচাপে এইটো কৰিব পাৰোঁ মাত্ৰ ব্লাউজ কাটিংটো শিকি ল'ব লাগিব আৰু লেডিজ যিবোৰ আছে চুৰিদাৰ কুৰ্তি সেইবোৰ যদি মই চিলাই লওঁ তেতিয়াহ'লে চিলাবলৈ শিকি লওঁ তেতিয়াহ'লে মোৰ মৰণ নাই আৰু ক'তো ধুনীয়াকৈ মই খাবলৈ পাৰিম হয়নে আচলতে হাতৰ কাম জানিলে নিজৰে ভাল চবতে নিজকে এংগেজ কৰি ল'ব পাৰি কথা নাই ধুনীয়া লাগিছে ন এইবোৰ মই দেখুৱাই দিম বাৰু কেনেকৈ বান্ধিলোঁ নেক্সট ভিডিঅ' এটা আকৌ মই বনাম কেনেকৈ দহি বাতিছোঁ সেইটো দেখাই দিম দেই আজিলৈ আহিছোঁ যদি মোৰ সময়খিনি মই কেনেকৈ অতিবাহিত কৰিলোঁ তাৰ সৎ ব্যৱহাৰ কেনেকৈ কৰিলোঁ সেইটো যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব সেই ধন্যবাদ আজিলৈ আহোঁ শুভৰাত্ৰি